যিকোনো অনলাইন এপ্লিকেশ্যন ফৰ্ম ফিলআপৰ সময়ত বহুতেই ফটোৰ সাইজ মিলাব নোৱাৰে, সিগনেচাৰৰ সাইজ মিলাব নোৱাৰে, লগতে পিডিএফ বনাব নাজানে। এইখিনি কাম যেতিয়া নিজে কৰিব নোৱাৰে তেতিয়া বহুতেই এপ্লাই কৰা বাদ দিয়ে বা বহুতেই কম্পিউটাৰ দোকানত যায় এপ্লাই কৰে। এতিয়া আৰু কোনো ধৰণৰ চিন্তা নাই, এতিয়া ঘৰতে বহি নিজৰ মোবাইল ব্যৱহাৰ কৰি এপছ ডাউনলোড নকৰাকৈ এইখিনি কাম সহজতে কৰিব পাৰিব। এই ভিডিঅ'টো সম্পূৰ্ণ চালে যিকোনো অনলাইন এপ্লিকেশ্যন ফৰ্ম ফিলআপৰ সময়ত ফটোৰ সাইজ আৰু সিগনেচাৰৰ সাইজ অতি সহজতে মিলাব পাৰিব, লগতে পিডিএফ বনাব পাৰিব। সহজ পদ্ধতিত এতিয়া শিকাই দিয়া হ'ব। প্ৰথমতে মোবাইলৰ গুগল ব্ৰাউজাৰ ওপেন কৰি okesize.in এইখিনি টাইপ কৰি সাৰ্চ কৰি দিয়ক। তাৰ পিছত এনেধৰণৰ ইন্টাৰফেস আহিব। ইয়াতে লিখা আছে বেষ্ট অনলাইন ইমেজ ৰিচাইজাৰ, বেষ্ট অনলাইন ইমেজ ৰিচাইজাৰ লিখা আছে য'ত, তাতে মই ক্লিক কৰি দিম। এতিয়া মই এই লিংকত ক্লিক কৰি দিম। যেতিয়া মই লিংকত ক্লিক কৰিছোঁ তাৰ পিছত এনেধৰণৰ ইন্টাৰফেস আহিছে। ইয়াতে ফটোৰ সাইজ মিলাব পাৰিব। ইয়াতে ফটো চুজ ফাইল বুলি আছে, য'ত চুজ ফাইল আছে ইয়াতে ক্লিক কৰিলেই এতিয়া মই উদাহৰণ দি বুজাই দিম। যেতিয়া চুজ ফাইল অপশ্যনত ক্লিক কৰিব তাৰ পিছত মোবাইলৰ গ্যালাৰী ওপেন হৈ যাব, ক'ত ফটো আছে সেই অপশ্যনটো আহি যাব, সেইমতে সিলেক্ট কৰিলেই হ'ল। এতিয়া মই এই প্ৰথম ইমেজ এই ফটো সিলেক্ট কৰিছোঁ। যেতিয়া মই সিলেক্ট কৰিছোঁ ইয়াতে আহিছে। ইয়াতে লিখা আছে উইথ আৰু হ'ল হাইট। ইয়াতে মেইন ইম্পৰ্টেণ্ট কাম হ'ল হাইট ফটোৰ আৰু হ'ল উইথ, এইটো মিলাবই লাগিব, তাৰ পিছতহে মানে এপ্লাই কৰিব পাৰিব। এতিয়া মই উদাহৰণ দিম ডিএমই বোৰ্ডৰ। ডিএমই বোৰ্ডৰ বৰ্তমান অনলাইন ফৰ্ম ফিলআপ চলি আছে। ডিএমই বোৰ্ডৰ ফটোৰ সাইজ ইয়াতে বিচাৰিছে, হাইট বিচাৰিছে, ইয়াতে লিখিছে হাইট হ'ব লাগিব 250 পৰা 320, ইয়াৰ ভিতৰত হ'ব লাগিব। হাইটটো বিচাৰিছে 250 পৰা 320 ভিতৰত বিচাৰিছে হাইট। এতিয়া মই হাইটটো মিলাম, 250 পৰা 320 ভিতৰত দিম। তলত লিখা আছে হাইট, আমি 320 লৈকে দিব পাৰিম। তো ইয়াতে মই 300 দি দিছোঁ, কাৰণ আমি 320 লৈকে দিব পাৰিম। মই এতিয়া জাষ্ট 300 দিছোঁ। এতিয়া ওয়েট কিমান বিচাৰিছে ইয়াতে লিখি দিছে। তলত লিখা আছে ওয়েটটো বিচাৰিছে 150 পৰা 220 ভিতৰত মানে দিব লাগিব। তো এতিয়া মই ওয়েটত ইয়াতে ওয়েট 200 লিখিছোঁ। তো এইটো হ'ল ডাইমেনশ্যন। এনেকৈ মানে ফৰ্মৰ সাইজটো মিলাব লাগিব। যিকোনো অনলাইন এপ্লিকেশ্যন ফৰ্ম ফিলআপৰ সময়ত মানে বিজ্ঞাপন প্ৰকাশ কৰিলে বা নোটিছ দিলে তাতে কিন্তু ফটোৰ সাইজৰ ডিটেইলছখিনি দিয়া থাকে, সেইমতে মিলাব লাগিব। এতিয়া মই কাম কৰিম ৰিচাইজ য'ত লিখা আছে, ইয়াতে মই ক্লিক কৰি দিম। যেতিয়া মই ৰিচাইজ অপশ্যনত ক্লিক কৰিছোঁ তেতিয়া অটোমেটিক মোবাইলত ডাউনলোড হৈছে, মানে অটোমেটিক ডাউনলোড হৈ যাব মোবাইলত। এনেকৈ মানে যিকোনো অনলাইন এপ্লিকেশ্যন ফৰ্মৰ ফটোৰ সাইজ লগতে সিগনেচাৰৰ সাইজ মিলাব পাৰিব। ইয়াতে সিগনেচাৰৰ সাইজ দিয়া আছে। ইয়াতে হাইটটো বিচাৰিছে 100 পৰা 180 ভিতৰত বিচাৰিছে। তো আমি ইয়াতে কাম কৰিম য'ত হাইট লিখা আছে 180 লৈকে দিব পাৰিম। এতিয়া মই 160 লিখিছোঁ, 60 লিখি দিছোঁ, বা 69 দিলেও কোনো প্ৰব্লেম নাই, কাৰণ আমি হাইটটো 180 লৈকে দিব পাৰিম। আৰু ইয়াতে ওয়েটটো বিচাৰিছে, ওয়েট ইয়াতে লিখি দিছে 150 পৰা 220 ভিতৰত মানে ওয়েটটো হ'ব লাগিব। এতিয়া মই ওয়েটটো ইয়াতে 200 দিছোঁ, 200 দিছোঁ। আমাৰ যি ৰিকুৱাৰমেণ্ট মতে বিচাৰিছে সেইমতে মই ডাইমেনশ্যনখিনি ফিলআপ কৰিছোঁ। এতিয়া মই ৰিচাইজ অপশ্যন লিখা আছে য'ত, তাতে ক্লিক কৰি দিম। ৰিচাইজত যেতিয়াই ক্লিক কৰিছোঁ তেতিয়াই অটোমেটিক ডাউনলোড হৈছে সিগনেচাৰৰ সাইজ, সেইটো আপলোড হ'ব, কোনো ধৰণৰ প্ৰব্লেম নহয়। সাইজটো যিটো ডাইমেনশ্যন দিছে সেইমতে হৈ যাব। ইয়াতে আৰু এটা কাম কৰিব পাৰিব, অনলাইন এজ ক্যালকুলেট কৰিব পাৰিব। কাৰ কিমান বছৰ হৈছে ইয়াতেই
ক্যালকুলেটৰ আছে ইয়াতে ডেট অফ বাৰ্থ এণ্টাৰ কৰিলে সকলো ডিটেইলছ ইয়াতে আহি যাব ইয়াতে তাৰিখ বিচাৰিছে মই উদাহৰণ দিছো 2 তাৰিখ তাৰ পিছত 2 মাহ ইয়াতে মই এটা সন মাৰি দিছো এতিয়া মই ক্যালকুলেট অপচনত ক্লিক কৰিছো তাৰ পিছত ইয়াতে আহিছে যে কিমান বছৰ হৈছে কিমান বছৰ কিমান মান্থ ইয়াতে মান্থটো আহি যাব যদি আমি চেঞ্জ কৰি দিও এতিয়া মই চেঞ্জ কৰি দিছো আকৌ ক্যালকুলেট কৰিছো ইয়াতে আহিছে বছৰ মান্থ আৰু কিমান দিন হৈছে ইয়াতে আহিছে এনেকৈ মানে ইয়াত ক্যালকুলেট কৰিব পাৰিব বহুতেই মানে ক্যালকুলেট কৰোতে প্ৰবলেম হয় ইয়াতে আহি সহজ পদ্ধতিত কৰিব পাৰিব এতিয়া পিডিএফ কেনেকৈ বনাব লাগে শিকাই দিয়া হ'ব যিকোনো ফটো ইয়াতে আপলোড কৰিলে পিডিএফ হৈ যাব যদি এখন পেজ আপলোড কৰে এখনেই পিডিএফ হ'ব আৰু যদি 4খন 5খন 6খন যিমান আছে সেইমতে মানে আপলোড কৰিলে এখন পিডিএফ হৈ যাব এই চুজ ফাইল অপচন আছে ইয়াতে ক্লিক কৰি দিব লাগিব যেতিয়া চুজ ফাইল অপচনত ক্লিক কৰি দিব তাৰ পিছত ফটোৰ গ্যালাৰি ওপেন হৈ যাব হেমতে ক্যান্ডিডেটৰ সিলেক্ট কৰিব লাগিব একেলগে যদি 3-4খন 5খন সিলেক্ট কৰে তথাপিও হ'ব আৰু যদি এখন ফটো যদি চুজ কৰে তেতিয়ালে এখনেই পিডিএফ হ'ব একেলগে বহুত কেইখন পেজ পিডিএফ বনাব পাৰিব এতিয়া নিজে নিজে এবাৰ প্ৰেক্টিস কৰক গুগল ক্ৰোম ব্ৰাউজাৰ ওপেন কৰি okesize.in সার্চ কৰি টাইপ কৰি দিয়ক তাৰ পিছত ওয়েবসাইটত ভিজিট কৰি এবাৰ প্ৰেক্টিস কৰক